वेलकम टू माय चेनेल। आज आम नाहरकटिया और जयपुर काखते थका बुढ़ीदिह नदी नगाघाट इफाले नामसा पहाड़ और सीपारे टिपाम आज आम उमिला गंधिया फुकनर पर आम किसान तथ्य जानवम आपनलोके बहुत नजना कथा जानवर इार साक्षात्कार जुगे घाटक नगाघाट बुली कय नगाघाट और बुरंजीत ये घाटर नाम उल्लेख आछे गिलाझारी घाट बुली उल्लेख आछे। ऐतिहासिक घाटर एक विशेष तात्पर्य आछे क्यों ऊर षोल्लश तेष्टि ख्रीष्टाब्दत मिर्जुमलाई हाथ जैसे जयध्वज सिंह पराजय होते जयध्वज सिंह माने निजर कन्या रमणी गाभरुक औरंगजेबर पुत्र औरंगजेब औरंगजेबक समर्पण करा তেতিয়া তাৰমানে ইয়াতেই চুক্তিখন সম্পন্ন হৈছিল এই গিলাঝাৰি ঘাটত। এই ঐতিহাসিক চুক্তিখনৰ কাৰণে মানে এটো এটা মানে এই হেৰিটো বৰ তাৎপৰ্যপূৰ্ণ স্থান আছিল অসম বুৰঞ্জী। এই ভেহন নামচাং পাহাৰ এই এই নামচাং নামচাং পাহাৰ এই এয়া বুঢ়ীদিহৰ মানে গিলাঝাৰি ঘাট তাৰপাছত আচ্ছা সীতাগুণ্ডলৈ এফালে যাব পাৰি মই কবই না নাৱেৰে सीताकुंड बुढ़ीदिहर नगाघाटर आम नाव एखने माछमरिया नाव एखने उजाई आहिलु सीताकुंड पालू एतिया सीताकुंडर पर उभतिसु सीताकुंडर सूँ हाते आम माने टिपाम और बाँफाले नामरूप जयपुर नामरूप ऐतिहासिक जगाडोखर भ्रमण करूब भल लगे कारण जैसे चाउलुं चुकाफा बुढ़ीदिह नईरे उजाई जैसे मुंगदुन सुनखाम उजाई समय सीताकुंड मैं शिलचपरा एदिन मानने एदिन बोले जिरणी लैसे আৰু তেতিয়া তেওঁ এটা মানে সপোনত দেখিলে যে এগৰাকী দিব্যাংগনাই তেওঁক মানে সপোন সপোনত দেখা দিলে আৰু গতিকে তেওঁ মানে খুব মানে হেৰি খুব ভাল পালে আৰু তাৰ পাছত ইয়াৰে টিপাম পাহাৰত আটাইতকৈ ওখ যিটো পাহাৰ সেই পাহাৰৰ ওপৰত মানে এখন থান পাতিলে আৰু সেই থানক মানে এতিয়াও সেই পাহাৰটোক যিহেতু থান এখন পাতিছিলে দেউ পাহাৰ বুলি দেউশালী পাহাৰ বুলি কোৱা হয় আৰু সেইটো মানে বুঢ়ীদিহৰ তেনেই গাতে লাগি আছে নগাঘাটৰ পৰা ঠিক সোঁহাতে আৰু এই বুঢ়ীদিহেদি আহি তেওঁ মানে ইয়াত মানে কি হৈছে সোঁফালে আমাৰ সীতাকুণ্ডৰ সোঁফালে যিডোখৰ টিপাম এলেকা এই টিপাম এলেকাতে তিনিটা বছৰ তিনিটা খেতি চাম ৰু খাও চাম মানে হৈছে তিনি আহোম ভাষাত চাম শব্দৰ অৰ্থ হৈছে তিনি ৰু খাওঁ মানে হৈছে ভাত তিনিটা শালি খেতিৰ ভাত খোৱা সময় অৰ্থাৎ তিনিটা বছৰ তেওঁ ইয়াত থাকিছিল তেওঁ গোটেই দলটো অভিযাত্ৰীৰ দলটো ইয়াত থাকিছিল তাৰপাছত ইয়াত মানে দিহিঙৰ পানীয়ে আহুকাল কৰাত তেওঁ এই ঠাই এৰি পাছত আৰু ইয়াৰ পৰা অকণমান ভটিয়াই গৈ পেলাই হোলোগুৰিত পাঁচটা বছৰ কাল কটাইছিলে। গতিকে এই জেগাডোখৰ যেতিয়া চুকাফাৰ আগমনৰ সময়ৰ পৰাই এই টিপাম এটা ঐতিহাসিক জেগা পাছত ইয়াক টি পাম টি মানে আহোম ভাষাত টি মানে ঠাই আৰু পাম মানে পাম খোৱা অৰ্থাৎ প্ৰথম আহি যিহেতু ইয়াত পাম খাইছিলেই সেইকাৰণে পাছত আহোম বুৰঞ্জীত এই জেগাডোখৰক টিপাম বুলি কোৱা হয়। তাৰ আগতে এই জেগাডোখৰৰ নাম টিপাম নাছিলে ইয়াত মৰাণসকলৰ বাসস্থান আছিলে। এই টিপাম পাওঁতেই চাউলুং চুকাফাক তেওঁৰ দলটোক এজন মৰাণ মানুহে এজোটা বেঙেনা দিছিলেহি ভেটি দিছিলেহি মানে তেওঁক মানে লগ কৰিবলৈ আহি এজোটা বেঙেনা দিছিলেহি আৰু সেই মৰাণ মানুহঘৰক মানে ইয়াত টিপাম পাওঁতে তেওঁ যি যি মানুহবিলাকে তেওঁ লগ ল'লেহি সেই আটাইবিলাকক তেওঁ সামৰি ল'লে আৰু সেই বেঙেনা যুগনীয়া মানুহঘৰকো তেওঁ নিজৰ মানে হেৰিৰ লগত নিজৰ লগত সামৰি ল'লে আৰু সেই মানুহঘৰক পাছত লান মাখৰু লান মানে হৈছে নাতি মাখৰু মানে হৈছে বেঙেনা বেঙেনা জুঙনিয়াৰ নাতি বুলি জনা গ'ল আৰু সেই পৰিয়ালটোৰ পৰা লান মাখৰু ফৈদ লান মাখৰু চেতিয়াৰ ফৈদ বুলি এটা ফৈদ সৃষ্টি হ'ল যিটো ফৈদৰ পৰা আমি বৰফুকনলৈকে
বন্দৰ বৰফুকন লানমাখৰু ফৈদৰ মানে বৰফুকন হৈছিলে। গতিকে তেনেকুৱা মানে উচ্চ পদত অধিষ্ঠিত হোৱা মানুহো পাইছোঁ। গতিকে এই এই অঞ্চলটো কিপাম অঞ্চলটো চাউলুং চুকাফাৰ দিনৰ পৰাই অতি মানে কি কৈছে যে মানে আহোমসকলৰ হেৰি ভিতৰলৈ আহি গ'ল আৰু ইয়াত তেওঁলোক যদিও নাথাকিলে তথাপিও তাৰ পাছতো মানে টিপাম এলেকাটো আহোম ৰাজ্যৰ ভিতৰুৱা হৈ মানে একেবাৰে আহোম ৰাজত্বৰ 600 বছৰৰ শেষলৈকে এইখন বুঢ়ীদিহিং নৈ বুঢ়ীদিহিং নৈ পুৰণি নাম হৈছে নামজিন। আহোম মতে তেওঁলোকে নামজিন বুলি কৈছে। নামজিন শব্দৰ অৰ্থ হৈছে কি, নাম মানে পানী আৰু জিন মানে চেঁচা, অৰ্থাৎ চেঁচা পানী নৈ। এই পানীৰ এয়া স্পৰ্শ কৰিছোঁ, পানীৰ শীতলতাটো অনুভৱ কৰিছোঁ আঙুলিত। সেইকাৰণে তেওঁবিলাকে আহোমবিলাকৰ এটা ৰীতি আছিলে যে তেওঁবিলাকে প্ৰতিটো বস্তুৰ বৈশিষ্ট্য অনুসৰি নামাকৰণ কৰে। গতিকে তেওঁবিলাকে এই নৈখনক নামজিন নৈ বুলি নামাকৰণ কৰিছিলে আৰু যিখনক আমি এতিয়া বুঢ়ীদিহিং নৈ বুলি কৈছোঁ। আৰু এই এলেকাটো মই ক'লোঁ যে মোৰ সোঁহাতে অৱস্থিত এই এলেকাটো যিটো টিপাম দেওশালী পাহাৰ অৱস্থিত, সেই দেওশালী পাহাৰ অৱস্থিত আমি টিপাম বুলি কৈছোঁ। এই এলেকাটো টিপাম আৰু বাওঁফালে যিটো এই এলেকা এইটো হৈছে নামৰূপ এলেকা। নামৰূপ নামৰূপ শব্দটোৰো অৰিজিন আহোম ভাষাৰ নামৰূপ শব্দৰ পৰা। নামৰূপ নাম মানে হৈছে পানী, আহোম ভাষাত নাম শব্দৰ অৰ্থ পানী, আৰু ৰূপ মানে হৈছে ছয়, ছটা জান বা জুৰিয়ে আহি পেলাই এই এলেকাটোত ছটা জুৰি আহি বুঢ়ীদিহিং নৈত লগ লাগিছে। সেই অনুসৰিয়ে তেওঁবিলাকে এই এলেকাটো মোৰ বাওঁফালে অৱস্থিত এই এই এলেকাটোক নামৰূপ বুলি কৈছিলে, নামৰূপ। আৰু সেই নামৰূপ শব্দৰ পৰাই পাছলৈ নামৰূপ শব্দটোৰ পৰিৱৰ্তন ঘটি পাছত নামৰূপ হ'লগৈ। ঠিক আছে, 1817 চনত মানে চন্দ্ৰকান্ত সিংহদেৱে, মানে চন্দ্ৰকান্ত সিংহ বুলি নহয় তেওঁ পূৰ্ণানন্দ বুঢ়াগোহাঁইদেৱে কি কৰিছিলে যে মানসকলৰ আক্ৰমণৰ সম্ভাৱনাৰ কথা ভাবি পেলাই ইয়াত জয়পুৰত, তেতিয়া নগাঘাট বুলি কৈছিলে, জয়পুৰ নামটো তেতিয়া হোৱাই নাছিলে, গতিকে ইয়াত মানে এটা গড় বন্ধাবলৈ হেৰি কৰিলে। এই বুঢ়ীদিহিঙৰ পৰা বুঢ়ীদিহিঙৰ নামচাং পৰ্বতৰ পৰা একেবাৰে হেৰি লগাকৈ এইফালে অৰুণাচলৰ নগা পাহাৰত লগাকৈ এটা মানে গড় বনাবলৈ নিৰ্দেশ দিলে। সেই অনুসৰি ইয়াত এটা মানে গড় নিৰ্মাণ কৰিবৰ কাৰণে সেই সময়ৰ বৰবৰুৱা খেৰেমিয়াল কছাৰী পাতালং বৰবৰুৱাক দায়িত্ব দিলে। পাতালং বৰবৰুৱালৈ চন্দ্ৰকান্ত সিংহদেৱৰ বায়েক মাজিও আইদেউক বিয়া দিছিলে আৰু তেওঁক মানে বৰবৰুৱা পদবীত অধিষ্ঠিত কৰিছিলে। পাতালং বৰবৰুৱাই তেতিয়া ইয়াত সমস্ত দায়িত্বভাৰ গ্ৰহণ কৰি এটা গড় নিৰ্মাণ কৰিবলৈ মানে আৰম্ভ কৰিলে। সেইকাৰণে সেই গড়টো নিৰ্মাণ কৰিলে আৰু এতিয়াও আমি সেই গড়টো আমি দেখা পাইছোঁ যে আমাৰ বাওঁফালে ইয়াত এটা মানে আমি গড়টো দেখাই দিবি পাছত গড়টো আমি দেখিবলৈ পালোঁ। আৰু সেই গড়টো নিৰ্মাণ কৰোঁতে তেওঁ মানে চাচনি অঞ্চলত নিৰ্মাণ কৰ্মীসকলক, নিৰ্মাণত নিয়োজিত লোকসকলক খাবৰ কাৰণে মানে চাচি চুৰুকী এখন মানে হেৰি কি কৰিলে, খাট নিৰ্মাণ প্ৰস্তুত কৰিলে। আৰু সেই চাচি চুৰুকী প্ৰস্তুত কৰা খাটখনকে পাছত চাচনি খাট বুলি কোৱা হ'ল, চাচনি, চাচনি শব্দটো। আৰু চাচনিৰ ওচৰত এখন হালোৱা গাঁও আছে, হালোৱা গাঁওখন আকৌ মানে চাচনি খাটৰ হাল বাবৰ কাৰণে বা মাটি চহ কৰিবৰ কাৰণে, তাত শস্য উৎপাদন কৰিবৰ কাৰণে যে হালোৱাবিলাক থাকিবৰ কাৰণে মানে সেই গাঁওখন মানে সেই এলেকাটো ব্যৱহাৰ হৈছিলে। পাছত সেই গাঁওখনকে মানে হালোৱা গাঁও বুলি কয়। এতিয়াও এখন গাঁও আছে হালোৱা গাঁৱত, পুৰণি কেইটামান সৰু সৰু মৈদামো আছিলে চাচনি মানে হালোৱা গাঁৱৰ গাঁওবুঢ়াই মানে সেই মৈদাম আমাক দৰ্শন কৰাইছিলে, তেওঁৰ বাৰীৰ কাষতে আছিলে। কিন্তু এতিয়া সেই মৈদামৰ চিহ্ন নাই, কিন্তু এটা সময়ত তেনেকুৱা মৈদাম আছিলে। তাৰপাছত এই গড়টো নিৰ্মাণ কৰি থকা অৱস্থাতে মানে কি ক'ল, মানসকলে এবাৰ আহি পেলাই দেখি পালে যে অ' এইটো গড় কেলৈ নিৰ্মাণ কৰিছে, নিশ্চয় আমাক ভেটিবৰ কাৰণে নিৰ্মাণ কৰিছে। তেতিয়া পাতালং বৰবৰুৱাক ধৰি লৈ গৈ পেলাই কি কৈছে, কৌশলেৰে বন্দী কৰি পেলাই মানে তেওঁক মানে কি কৈছে মানে মাৰিলে। তাৰপাছত মৰাৰ পাছত আমাৰ খেৰিমিয়াল কছাৰীসকলে এটা কথা বিশ্বাস কৰে যে যে পাতালং বৰবৰুৱাৰ মৃতদেহ ইয়াত মানে
বুড়ি ডিঙৰ মাজত অৱস্থিত সেই বিশাল শিলচটা যি যাক আমি এতিয়াও সীতাকুণ্ড বুলি কওঁ, সেই সীতাকুণ্ড মানে তাত এটা মানে কি কৈছে তাত সেই শিলচপৰাত শিলচটাত তেওঁক মানে সমাধি মানে হেৰি কৰিলে, অন্তিম সংস্কাৰ কৰিলে, যিটো কাৰণে সীতা হাজি তেওঁক ইয়াত মানে অন্তিম সংস্কাৰ কৰাৰ কাৰণে এই ঠাইডোখৰৰ নাম সীতাকুণ্ড হ'ল বুলি বিশ্বাস কৰা হয়। আৰু সেই সীতাকুণ্ডত বহু দিনলৈকে বহুত বছৰ আগলৈকে মানে কি কি কৰিছিলে, বহুত বছৰ আগলৈকে খেৰিমিয়াল কছাৰীসকলে বছৰেকৰ বিহুৰ দিনা তাত এটা মানে এগছ চাকি জ্বলাই সেই বীৰ পুৰুষজনক তেওঁবিলাকে সন্মান প্ৰদৰ্শন কৰিছিল বুলি মানে মই শুনিবলৈ পাইছোঁ। এইটো মানে আমাৰ নামৰূপৰ বুৰঞ্জী গগৈ বুলি খ্যাত কমলেশ্বৰ গগৈ ছাৰে সেই কথাটো উল্লেখ কৰিছিলে, তেখেতে কাৰোবাৰ মুখৰ পৰা শুনিছিলে। তেওঁ চাচনি অঞ্চলৰ এজন অতি পুৰণি আৰু বুৰঞ্জীৰ প্ৰতি যথেষ্ট বুৰঞ্জীৰ সুগভীৰ জ্ঞান সমৃদ্ধ ব্যক্তি আছিলে। তেওঁ চাচনি গোধাবিল গাঁৱত ঘৰ আছিলে আৰু তেওঁ গোটেই জীৱন বুৰঞ্জীৰ চৰ্চা কৰিছিলে আৰু নগামাটি গাঁৱত তেওঁ ঘৰ আছিল, স্থায়ী ঘৰ নিৰ্মাণ কৰিছিলে আৰু তেওঁ মানে আজীৱন বুৰঞ্জীৰ সেৱক আছিলে আৰু এই অঞ্চলটোৰ বুৰঞ্জী তেওঁ নেজানিবলৈ নাই। গতিকে তেখেতে বিভিন্ন বৃদ্ধ লোকৰ পৰা বুৰঞ্জী জনা লোকৰ পৰা কথাবিলাক সংগ্ৰহ কৰিছিলে, গতিকে তেখেতৰ কথাটোত মোৰ মানে সম্পূৰ্ণ বিশ্বাস আছে আৰু সেইকাৰণে ময়ো ভাবোঁ যে তেখেতৰ কথাটো মানে নিশ্চয় সত্যতা থাকিব লাগিব। কাৰণ ইয়াতে যেতিয়া মাৰিছে পাতালং বৰবৰুৱাত ইয়াত সমাধিস্থ কৰা কথাটো একো আচৰিত নহয়। আৰু তেনেকুৱা এজন বীৰ পুৰুষক এটা জাতিয়ে যেতিয়া নিজৰ এজন বীৰশ্ৰেষ্ঠ জাতিশ্ৰেষ্ঠ ব্যক্তি বুলি গণ্য কৰে, কাৰণ পাতালং বৰবৰুৱা আছিল কছাৰীসকলৰ পৰা আহোম ৰাজসভালৈ নিৰ্বাচিত একমাত্ৰ কছাৰী জনগোষ্ঠীৰ বৰবৰুৱা। গতিকে তেনেকুৱা এজন ব্যক্তিৰ সন্মানত তেওঁবিলাকে যে এটা মানে সন্মান প্ৰদৰ্শন কৰাটো একেবাৰে স্বাভাৱিক কথা, সেইবুলি ভাবি মই ভাবিছোঁ যে আমাৰ কমলেশ্বৰ গৈছাৰে কোৱা কথাটোৰ সত্যতা নিশ্চয় আছে। পাতালং চুকাফাই যেতিয়া টিপামত তিনিটা বছৰ পাম পাতি থাকিছিল, সেইটো সময়ত টিপামৰ আটাইতকৈ সুউচ্চ পাহাৰ টিলাটোৰ ওপৰত, পাহাৰ নহয় আৰু টিলাটোৰ ওপৰত তেওঁ মানে কি কৈছে যে দেওথানখন স্থাপন কৰিছিলে। গতিকে সেই পাহাৰটোক দেওশালী পাহাৰ বুলি কয় আৰু তাত এতিয়াও এখন অতি প্ৰভাৱশালী থান আছে, বুঢ়া ডাঙৰীয়াৰ থান আছে। আৰু টিপামত চাউলুং চুকাফাৰ দিনত পুৰণি ইটাৰ দুৰ্গ স্থান পোৱা বুলি বুৰঞ্জীবিদ কিছুমানে ইতিমধ্যে মানে সেইটো কথা কৈছে। অৱশ্যে সিমান পুৰণি নহ'বও পাৰে, তাৰ পাছতো টিপামৰ অশেষ গুৰুত্ব, টিপামে অশেষ গুৰুত্ব লাভ কৰিছে। ইয়াৰ পৰা ভটিয়াই গৈ তেওঁ মানে চৰাইদেউৰ ৰাজধানী পতাৰ পাছতো টিপামৰ লগত সম্পূৰ্ণ সংযোগ ৰক্ষা কৰিছিলে। কাৰণ ইয়াত টিপামত তেওঁ ইতিমধ্যে কি কৰিছে, ইয়াত এখন ইয়াত তেওঁ জ্ঞাতিবৰ্গৰ বসবাসৰ কাৰণে যোগ্য পথাৰ এখন সুন্দৰ এখন মানে বসতিস্থল নিৰ্মাণ কৰি থৈ গৈছিলে আৰু নতুন জেগাত থিতাপি লাগিবৰ কাৰণে প্ৰয়োজন হোৱা শস্যৰ পৰা আদি কৰি সকলো ধৰণৰ আৱশ্যকীয় সামগ্ৰী ইয়াৰ পৰা সংগ্ৰহ কৰাৰ ব্যৱস্থা কৰি থৈ গৈছিলে। তাৰপাছত গদাধৰিঙৰ দিনত এই টিপামত ভাদৈ বুলি কোৱা এগৰাকী পোহাৰীয়ে গদাধৰ সিংহক পলায়ন কৰি থকাত মানে লাঙি গদাপানীক পলায়ন কৰি থকাত তেওঁক আত্মগোপন কৰি থকাত সহায় কৰাৰ কাৰণে গদাধৰ সিংহই তেওঁৰ প্ৰতি কৃতজ্ঞতাৰ চিনস্বৰূপে টিপামত তেওঁক নামত এখন নগৰ নিৰ্মাণ কৰি দিছিলে, যিখনক ভাদৈ নগৰ বুলি কয়। গতিকে সেইফালৰ পৰাও ইতিহাসত মানে টিপামে ভাদৈ নগৰে যথেষ্ট গুৰুত্ব লাভ কৰি আছে আৰু এতিয়াও টিপাম এখন অতি সমৃদ্ধিশালী, অতি সুন্দৰ সাৰুৱা উৰ্বৰ ভূমি, অতি সুন্দৰ সমৃদ্ধিশালী জেগা। ইয়াত চাহ বাগিচাৰ পৰা খেতিপথাৰলৈকে অতি সমৃদ্ধ সুন্দৰ এটা ৰূপ ইয়াত প্ৰতিভাত হৈ আছে। ধন্যবাদ উৰ্মিলা গন্ধীয়া ফুকন। আৰু ভিডিঅ'টো আপোনালোকে যদি ভাল লাগে শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিবলৈ নাপাহৰিব। থেংক ইউ।